প্রিয় দর্শক সকল নমস্কার, আপনালোক সকলোকে মোৰ চেনেলটোলৈ আন্তরিক স্বাগতম জানালো আর সকলোরে মঙ্গল কামনা করলো। আজি মই এই ভিডিওটোত কেইজোপামান পার্মানেন্ট উদ্ভিদৰ বিষয়ে আপনালোকক কম। সেইকেইজোপা লগালে বছৰটোৰ বিভিন্ন সময়ত আপোনালোকে ফুল লাভ কৰিব। যিসকলৰ ফুলৰ চখ আছে কিন্তু হাতত সময় কম, তেখেতসকলে এই উদ্ভিদ কেইজোপা লগাব পাৰিব। এইজোপা থলপদ্ম, এজোপা পার্মানেন্ট উদ্ভিদ। আপুনি এজোপা আপোনাৰ ফুলনিত লগাব পাৰে। ইয়াক কনফিডারেট রোজ বুলিও কোৱা হয়, চেঞ্জেবল রোজ বুলিও কোৱা হয়, কিয়নো ই দিনটোৰ তিনিবাৰ ই ফুলৰ কালাৰ সলনি কৰে। আৰু ইয়াক এটা সৰু কাটিঙৰ পৰাই আপুনি লগাব পাৰিব, নার্সাৰীৰ পৰাই হওক বা ওচৰ চুবুৰীয়াৰ পৰাই হওক, এটা কাটিং আনি আপুনি ইয়াক লগাব পাৰিব। এজোপা হৈছে একলিফা হিস্পিডা, যাক রেড হট কেটস্টেল বুলিও কোৱা হয়, ফক্সটেল বুলিও বহুতে কয়। এজোপা পার্মানেন্ট উদ্ভিদ আৰু চিৰ সেউজীয়া উদ্ভিদ। ইয়াৰ ৰঙাকৈ এই ফুলবিলাক ফুলে, ফুলবিলাক কোমল চুবলৈ আৰু বৰ ধুনীয়া। আৰু এই ফুলজোপাৰ ৰেড আৰু গ্ৰীণৰ যিটো কম্বিনেশ্যন হয় দেখিবলৈ খুব ধুনীয়া লাগে। এতিয়া মে মাহ, এই গোটেই মে মাহটোৱে এই ফুলবিলাক ফুলি আছে, বৰ ধুনীয়া লগা হৈছে দেখিবলৈ। এটা সৰু কাটিঙৰ পৰাই আপুনি কৰিব পাৰিব। আৰু কাটিং লগাওঁ বুলি ভাবিলে আপুনি বর্ষাকালতেই কাটিং লগাব, তেতিয়া খুব সহজতে বাচিব। আৰু লো মেইনটেনেন্স প্লান্ট বুলি আপুনি কব পাৰে, কিয়নো বছৰেকত এবাৰ গোবৰ সাৰ দিলে ইয়াৰ বাবে যথেষ্ট। এইজোপা গার্লিক ভাইন, এই গার্লিক ভাইনবিলাক বছৰেকত দুবাৰ ফুলে। এতিয়া মে মাহত ফুলি গ'ল এই ফুলজোপা, আকৌ নৱেম্বৰ মাহত পুনৰ ফুলিব, কেতিয়াবা জুন মাহতো এই ফুলবিলাক ফুলে। কিন্তু এইবছৰ মোৰ ফুলজোপা মে মাহতেই ফুলিল। ইয়াক এটা সৰু কাটিঙৰ পৰাই আপুনি কৰিব পাৰিব। আৰু ই লতাজাতীয় উদ্ভিদ, আপুনি যদি বগাবলৈ সুবিধা কৰি দিয়ে ই বগাই যাব। আৰু ইয়াৰ নহৰুৰ দৰে এটা সুন্দৰ গোন্ধ আছে। এজোপা আন এজোপা পার্মানেন্ট উদ্ভিদ, ইয়াৰ নাম হৈছে ব্লু ট্রাম্পেট ভাইন, ইয়াক নীলকণ্ঠ বুলিও কোৱা হয়। এই ফুলবিলাক পার্পল কালাৰ আৰু ট্রাম্পেট শেপ, আৰু ই গৰম দিনত ফুলে। এপ্ৰিলৰ শেষৰ পৰাই ফুলিবলৈ আৰম্ভ কৰিছে, এতিয়া গোটেই মে মাহটো ফুলবিলাক ফুলি আছে, আৰু কিছুদিনলৈ এই ফুলবিলাক ফুলি থাকিব। আপুনি এজোপা কণ্টেইনাৰটো লগাব পাৰিব। এটা সৰু কাটিঙৰ পৰাই আপুনি এই ট্রাম্পেট ভাইনজোপা আপুনি কৰিব পাৰিব, আৰু গাৰ্ডেনতো ইচ্ছা কৰিলে আপুনি লগাব পাৰিব। এইজোপা আন এজোপা পার্মানেন্ট উদ্ভিদ আপোনালোকে লগাব পাৰিব। এইজোপাৰ নাম হৈছে ক্ৰশেনড্ৰা, ইয়াক ফায়াৰ কেকাৰ ফ্লাৱাৰ বুলিও কোৱা হয়। আৰু এই ফুলবিলাক এপ্ৰিলৰ পৰা আপোনাৰ অক্টোবৰ মাহলৈকে ফুলি থাকিব। আৰু দেখিবলৈ খুব ধুনীয়া, ইয়াৰ কেইবাটাও ৰং আছে, অৰেঞ্জ, পিংক আৰু হোৱাইট। শ্ৰীলংকা আৰু দক্ষিণ ভাৰতৰ ই থলুৱা উদ্ভিদ। আৰু দক্ষিণ ভাৰতত এই ফুলৰ খুব সুন্দৰ মালা তৈয়াৰ কৰে, আৰু যি মালা মহিলাসকলে তেওঁলোকে চুলিত পৰিধান কৰে। আৰু ই গুটিৰ পৰাও হয় আৰু কাটিঙৰ পৰাও হয়। এয়া মই আমাৰ ফুলনিত ফুলি থকা কথনা ফুল দেখুৱালোঁ। এই কথনা ফুলজোপাক চান্দিনী, ক্ৰেপ জেচমিন, পিন হুইল ফ্লাৱাৰ ইত্যাদি বিভিন্ন নামেৰে জনা যায়। এইজোপা পেৰিনিয়েল উদ্ভিদ আৰু এভাৰগ্ৰীণ উদ্ভিদ। আৰু যেতিয়া ছিজন আহে তেতিয়া ইহঁতে ফুলিবলৈ আৰম্ভ কৰে। আৰু এতিয়া এপ্ৰিল মাহতে ফুলাই ষ্টাৰ্ট কৰি গোটেই মে মাহটোৱে এই ফুলবিলাক ফুলি আছে। আৰু এই কথনা গছজোপা এটা সৰু কাটিঙৰ পৰাই আপুনি কৰিব পাৰিব। পূজা পাৰ্বণতো এই ফুল ব্যৱহাৰ হয়। এয়া পুৱাৰ পূজাৰ কাৰণে মই ফুল সংগ্ৰহ কৰি আনিছোঁ। এয়া মই আপোনালোকক আলামান্দা ফুল দেখুৱালোঁ। ইও পাৰ্মানেণ্ট উদ্ভিদ, আপুনি গাৰ্ডেনত লগাব পাৰিব। ইনডোৰ প্লাণ্ট হিচাপেও ৰাখিব পাৰিব, কিন্তু কিছু এক্সট্ৰা কেয়াৰ আপুনি ল'ব লাগিব। এই আলামান্দা ফুলৰ বহুকেইটা ৰং আছে, ইয়াক আপুনি কাটিঙৰ পৰাই কৰিব পাৰিব। আৰু ইয়াৰ পাতবিলাকো হৈছে লাচ গ্ৰীণ আৰু গ্লোছি। এই আলামান্দাবিলাক বগাই যায়, আপুনি গেটৰ ওপৰত তোৰণ হিচাপেও ইয়াক লগাব পাৰিব, নাইবা আপুনি প্ৰুনিং কৰি ইয়াক এটা সুন্দৰ শ্বেপ দি ৰাখিব পাৰিব। আৰু বছৰি আপুনি ছিজন আহিলে ইয়াৰ ফুল পাব। অন্য এজোপা পাৰ্মানেণ্ট উদ্ভিদ হিচাপে আপোনালোকক মই এয়া অপৰাজিতা ফুল দেখুৱালোঁ। এই অপৰাজিতাক বাটাৰফ্লাই পি ফ্লাৱাৰ হিচাপেও জনা যায়। ই পাৰ্মানেণ্ট উদ্ভিদ হয় আৰু লতাজাতীয় উদ্ভিদ। বগাবলৈ যদি সুবিধা কৰি দিয়ে তেন্তে ই বগাই যাব, আৰু নাইবা আপুনি প্ৰুনিং কৰি ইয়াক এটা শ্বেপ দিও আপুনি ৰাখিব পাৰিব। এই ফুলক হলি ফ্লাৱাৰ হিচাপে গণ্য কৰা হয়। ভগৱান বিষ্ণু, ভগৱান মহেশ্বৰ সকলোৰে প্ৰিয় ফুল এয়া। আৰু এই অপৰাজিতা ফুলক আপুনি গুটিৰ পৰাই কৰিব পাৰিব। আৰু এই অপৰাজিতা ফুল ঔষধি গুণেৰে সমৃদ্ধ। এই ফুল আপুনি ফুল বাগানত লগাওক আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰক।
প্রিয় দর্শকসকল আজির ভিডিওটো যদি ভাল লাগিছে তেন্তে লাইক কৰি যাব আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰিব বুলি আশা কৰিলোঁ কাকতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব আজি লৈ আহোঁ ধন্যবাদ